benefits to hekora logote. It will indirectly amar onusito jati hokolor bhasha dharma sanskriti surakshito korat sahay koribo aru tar babe chalo dispur namor ei obhijan to kora hoise aru pray 1 lakh manu ahibo already apunalok moi kolu pray din jora karjohosi hobo অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় প্ৰত্যেকটো জিলাৰ পৰা হাজাৰ হাজাৰ লোক সেইদিনাখন সমবেত হ'ব আৰু নিজৰ নিজৰ ট্ৰেডিশ্যনেল এটায়াৰ্ছ ৰং চঙীয়া ট্ৰাইবেল কাপোৰ কানি পিন্ধি সকলো আহিব আৰু আমি এখন মেমৰেণ্ডাম মহামহিম ৰাষ্ট্ৰপতি আৰু মাননীয় প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰিম অনুগ্ৰহ কৰি তেখেতে আৰ্টিকল 342 সংশোধন আনি জনজাতিসকলৰ ভাষা ধৰ্ম সংস্কৃতি পৰম্পৰাগত নীতি নিয়ম সকলো যাতে সুরক্ষিত করব পারে তার কারণে এই সংশোধনী আনি আমাক একটা ডাঙর সকাহ দিয়ে আর আমার অস্তিত্ব রক্ষা করাত সহায় করে বেনিফিটস তো হেক করার লগতে এটু ইনডাইরেক্টলি আমার অনুসূচিত জাতি সকলের ভাষা ধর্ম সংস্কৃতি সুরক্ষিত করাত সহায় করব আর তার বাবে চলো দিসপুর নামের এই অভিযানটি করা হয়েছে আর প্রায় 1 লাখ মানু আহিব অলরেডি আপনাদের মই কলো প্রায় দিনজোড়া কার্যসূচী হব অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় প্ৰত্যেকটো জিলাৰ পৰা হাজাৰ হাজাৰ লোক সেইদিনাখন সমবেত হ'ব আৰু নিজৰ নিজৰ ট্ৰেডিশ্যনেল এটায়াৰ্ছ ৰং চঙীয়া ট্ৰাইবেল কাপোৰ কানি পিন্ধি সকলো আহিব আৰু আমি এখন মেমৰেণ্ডাম মহামহিম ৰাষ্ট্ৰপতি আৰু মাননীয় প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰিম অনুগ্ৰহ কৰি তেখেতে আৰ্টিকল 342 সংশোধন আনি জনজাতিসকলৰ ভাষা ধৰ্ম সংস্কৃতি পৰম্পৰাগত নীতি নিয়ম সকলো যাতে সুরক্ষিত করব পারে তার কারণে এই সংশোধনী আনি আমাক একটা ডাঙর সকাহ দিয়ে আর আমার অস্তিত্ব রক্ষা করাত সহায় করে কামরূপ জেলার ঐতিহ্যমণ্ডিত বেজারাত অবস্থিত অসমৰ আখাৰী ব্যক্তিগত শিক্ষানুষ্ঠান উদয়ন শান্তি নিকেতন 1994 চনত প্ৰতিষ্ঠিত শিক্ষানুষ্ঠানখনৰ মূলাধাৰ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত অষ্টম শ্ৰেণীলৈ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান ব্যৱস্থাক বিশ্বজনীনভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে বিশ্ব বিশ্ৰুত শিক্ষাবিদসকলেও মাতৃভাষাৰ মাধ্যমতে শিশুক শিক্ষা দিয়াৰ পোষকতা কৰিছে উন্নত মানদণ্ডৰ গুণগত শিক্ষা প্ৰদান কৰি অহা উদয়ন শান্তি নিকেতনত গুৰুত্ব আৰোপ কৰা হৈছে মাতৃভাষা মাধ্যমত দশম শ্ৰেণীলৈ শিক্ষা প্ৰদান আৰু সৃষ্টিশীল চিন্তন বিকাশ উদয়ন শান্তি নিকেতনৰ আভ্যন্তৰীণ ভাগত আছে উন্নত মানদণ্ডৰ সুকীয়া সুকীয়া বিজ্ঞানাগাৰ পঢ়াকোঠাৰ সৈতে সংযুক্ত উন্নত মানদণ্ডৰ পুথিভঁৰাল নেট JEE অলিম্পিয়াডৰ প্ৰস্তুতিৰ বাবে অষ্টম শ্ৰেণীৰ পৰা বিশেষ পাঠদানৰ ব্যৱস্থা APSC UPSCৰ প্ৰস্তুতিৰ বাবে দ্বিতীয় শ্ৰেণীৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ GK আৰু মেণ্টেল এবিলিটিৰ নিয়মীয়া শিক্ষা প্ৰদান ব্যৱস্থা চিত্ৰাংকন নিয়মীয় পাঠদান ব্যৱস্থা স্পকেন ইংলিছৰ নিয়মীয় পাঠদান ব্যৱস্থা ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰকল্প বিকাশ ক্ষেত্ৰ অধ্যয়ন ব্যৱহাৰিক শিক্ষা প্ৰদান ব্যৱস্থা বিশেষ গৃহ ভ্ৰমণ ব্যৱস্থা ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধন গোটৰ ব্যৱস্থা উন্নত পৰিবহণ সেৱাৰ ব্যৱস্থাকে ধৰি ফুলকলি প্ৰাক প্ৰাথমিক আৰু প্ৰথম শ্ৰেণীৰ বাবে দুপৰীয়া 1 বজাৰ পৰা বিশেষ পৰিবহণ সেৱা